নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মই প্ৰতীক্ষাই স্পেনিছ আসামিজৰ অন্য এটি নতুন ভিডিঅ'লৈ। আপোনালোকৰ বাবে লৈ আহিছোঁ পুনৰ এটি নতুন ভিডিঅ'। ভিডিঅ'টো সকলোৱে আদৰি ল'ব বুলি আশা কৰিছোঁ। আহকচোন আজি ভিডিঅ'টোলৈ আগবাঢ়ো। অসমৰ জনপ্ৰিয় অভিনেতা বংকিম শইকীয়াই অসমীয়া মেগা চিৰিয়েল পৱতিতৰাৰ ধাৰাবাহিকখনৰ বিষয়ে ক'লে বহুতো গোপনীয় কথা, জানিলে আপোনালোকো আচৰিত হ'ব। সবিশেষ জনাম আপোনালোকক আজি এই ভিডিঅ'টোৰ জৰিয়তে। গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব, তেতিয়াহে জানিব পাৰিব। ৰং চেনেলত সম্প্ৰচাৰিত হৈ থকা পৱতি তৰাৰ ধাৰাবাহিকখনত এগৰাকী সাহসী যুৱতীৰ কাহিনী, যিটো যুগৰ চাকনৈয়াত উটিভাগী পৰা বিচাৰি ফুৰে, এই কাহিনীৰ আলমতেই সৃষ্টি হৈছে এই ধাৰাবাহিকখনে। সকলোৱে উপভোগ কৰিব পৰাকৈ ৰং চেনেলে লৈ আনিছে এখন পৰিয়ালকেন্দ্ৰিক মেগা চিৰিয়েল। আৰু লগতে অভিনেতা বংকিম শইকীয়াই কয় যে আমি বহুত আশাৰে এই ধাৰাবাহিকখন আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ, সকলোৱে মৰম সঁহাৰি দিব বুলি আশা কৰিছোঁ। বৰষুণ ধাৰাবাহিকখন যিদৰে আঁকোৱালি লৈছিল, মৰম দিছিল, ঠিক সেইদৰে আমাৰ নতুন মেগা চিৰিয়েল পুৱতি তৰাৰ ধাৰাবাহিকখনো আপোনালোকে আদৰি ল'ব, মৰম দিব, এইদৰে জনপ্ৰিয় অভিনেতাজনে কয়। বন্ধু বান্ধৱীসকল, আপোনালোকে বাৰু ৰং চেনেলত সম্প্ৰচাৰিত হৈ থকা পুৱতি তৰাৰ ধাৰাবাহিকখন চাইছেনে, এটি কমেণ্ট কৰি জনাব। লগতে পুৱতি তৰাৰ ধাৰাবাহিকখন চাই কেনেকুৱা পাইছে সেয়াও কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। বন্ধু বান্ধৱীসকল, আজিলৈ ভিডিঅ'টো আছিল ইমানখিনিয়ে। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। তেন্তে ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। যদিহে আপুনি অভিনেতা বংকিম শইকীয়াৰ এগৰাকী অনুৰাগী হয় তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।